হ্যালো গাইস, আসসালামু আলাইকুম। কি খবর? আশা করো আপনাক ভাল আছে। ময়ো ভালে আছো আৰু, বৰ্তমান ভালে আৰু। আৰু আজি খানা বনালোঁ, গা নোধোৱাৰ আগতে বনাই ল'লোঁ। এতিয়া গা চা ধুই মেলি আজৰি আৰু, আজৰি হৈ মানে ভিডিঅ'টো ইয়াৰ পৰাই ষ্টাৰ্ট কৰোঁ। আৰু আজি বনালোঁ বাঁহৰ গাজ, বনালোঁ। মাহঁতক এটা দি পঠাইছিলে বাঁহৰ গাজ, মানে বেছি নাই ৰোৱা, এটা দুটামান তেনেকৈ ওলাইছে আৰু দি পঠাইছে। হাজবেণ্ড কামলৈ যাবগৈ নাই, তেওঁতো আৰু বাঁহৰ গাজ খাবলৈ নাপাব আৰু, সেইটো কাৰণে দি পঠালে বাঁহৰ গাজ। কঁঠাল গুটিটো নায়েই খাবলে, এতিয়া ৰঙালাও, চানা দাইল, মচুৰ দাইল তেনেকেই বনোৱা হৈছে আৰু। আমি পিছত খাম আৰু কঁঠাল দিয়া, কঁঠাল গুটি দি আৰু। এতিয়াতো কঁঠাল পকিবলৈ হোৱা নাই আৰু, ক'ৰবাত ক'ৰবাত পকিবও পাৰে, আমাৰ পিনে এতিয়ালৈকে পকা নাই। আমাৰ নিজৰ ঘৰতে কঁঠাল গছ আছে বাৰু, আৰু তেতিয়া খাম বাৰু। আজিনো কেনেদৰে বনাইছোঁ আপোনালোকক দিম ভিডিঅ'টো। যদি মোৰ ভিডিঅ'টো ভাল লাগে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আহকচোন ভিডিঅ'টো লাগিব। এই হাজবেণ্ড গৈছিলে, দৰং গৈছিলে বিশেষ দৰকাৰত, তেওঁ আমাৰ নিছিলে চিপাজৰ পৰা। এয়া চানা দাইল হেৰি চব তিয়াই লোৱা হৈছে বাঁহৰ গাজ বনাবৰ কাৰণে, ৰঙালাও ৰেডি কৰা হ'ল। এয়া কুকাৰ গৰম হোৱা তেল দিলোঁ, তাৰপিছত নহৰু ফুৰণ দিবৰ কাৰণে নহৰু অলপ দিলোঁ, বৰ বেছি এটা দিয়া নাই ফুৰণ দিবৰ কাৰণে। আৰু 7-8 ফুটামান দিছোঁ মই, খুন্দি লৈ দিছোঁ, কোনো মিক্সিত মৰা নাই। সেইখিনি ৰঙা হ'ব দিছোঁ অকণমান, তাৰপিছত এয়া খাৰ মানে দিছোঁ, চ'ডা খাৰ 1 চামুচ পানীত মিলাই লৈছোঁ। সেয়া নহৰু ফুৰণ দি লৈ ফেন ওলাইছে, দেখিছেনে? চ'ডা দিয়াৰ পিছত খাৰততো চ'ডা দিলেহে ভাল লাগে খাই। এয়া দিলোঁ সৰিয়হ, নহৰু, জলকীয়া, চব আদা চব পিচি লৈছিলোঁ, পানী অলপো দি দিয়া হৈছে চ'ডাখিনিত। আমি যেনেদৰে বনাওঁ তেনেদৰে দিছোঁ আপোনালোকৰ আগত। তাৰপিছত সেইখিনি ভালকৈ মই ভাজি ল'ম সৰিয়হখিনি, বেলেগ মচলা ব্যৱহাৰ নাই কৰা, সৰিয়হ, নহৰু, জলকীয়া আৰু আদা, সেইখিনি ভালদৰে ভাজি লোৱাই হৈছে আৰু। তাৰপিছত বাঁহৰ গাজখিনি দি দিয়া হৈছে, যিখিনি কাটি লোৱা হৈছিলে ভলুকা বহৰ বাঁহৰ গাজ, ৰঙালাও একেলগে মিক্স কৰি দি দিয়া হৈছে। তাৰপিছত নিমখ ব্যৱহাৰ কৰিছোঁ, যিমানটো জোখত নিমখ দৰকাৰ। তাৰপিছত যিখিনি দাইল, চানা দাইল আৰু মচুৰ দাইল তিয়াই থৈছিলোঁ, সেইখিনি দি দিছোঁ। খাবলৈ কিন্তু বহুত টেষ্টি হয়, এনেকৈ বনালোঁ। এইখিনি ভালদৰে মিলাই লৈছোঁ দাইল বাঁহৰ গাজ। এই আলুহনা কৰিবৰ কাৰণে, মানে আলু পিটিকা কৰিবৰ কাৰণে আলু দিয়া হৈছে ধুই মেলি, বাকলি গুচোৱা নাই, তেনেকৈ সৰু সৰু আলু ধুই দিছোঁ। ভালকৈ সেইখিনি মিলাই লৈছোঁ, লগালগ পানী দিলে খাই ভাল নালাগে, ভালকৈ মজাই মেলি ল'লে ভাল লাগে বস্তু, মাহ মানে বাঁহৰ গাজখিনি। তাৰপিছত লৰাই মেলি হ'লত গৰম হ'লত মজোৱা হৈ গ'ল। তাৰপিছত পানী অলপ ব্যৱহাৰ কৰিছোঁ, বেছি জোল নাৰাখোঁ, আমি গেৰেপি টাইপত বনাম। এয়া আমো খাইছোঁ, সেয়া এয়া কুকাৰ খুলিলত চাইছোঁ। আমি ঘুটনি মাৰিম মানে, এতিয়া বস্তুটো ডাঠ হয়, খাই বেছি ভাল লাগে। ভালকৈ ঘুটনি মাৰি লৈছোঁ এইখিনি। এয়া আমাৰ এনেকৈ ডাঠকৈ খোৱা হয়, এইখিনি আমাৰ বাঁহৰ গাজ ৰেডি হৈ গ'ল। এয়া আলু পিটিকা, সময়ত সনা হ'ব আৰু, চব ৰেডি কৰি থোৱা হৈছে। এয়া বাঁহৰ গাজ। আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম। বাই বাই।